পুনৰ লৈ আহিছো এটা ভয়ংকৰ খবৰ। ডিগবৈত শোকাবহ পথ দুৰ্ঘটনা। তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত থিতাতে নিহত এজন চাইকেল আৰোহী। নিহত লোকজনৰ নাম মন্টু মাৰ্ডি বুলি জানিব পৰা গৈছে। 38 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। দুৰ্ঘটনা সংঘটিত কৰা তীব্ৰবেগী ডাম্পাৰখনৰ নম্বৰ AR11B7052 বুলি জানিব পৰা গৈছে। পুনৰবাৰ জনাইছো, এই মুহূৰ্তত পুনৰ এটা ডাঙৰ খবৰ। ডিগবৈত শোকাবহ পথ দুৰ্ঘটনা। তীব্ৰবেগী ডাম্পাৰৰ খুন্দাত থিতাতে নিহত এজন চাইকেল আৰোহী। নিহত লোকজনৰ নাম মন্টু মাৰ্ডি বুলি জানিব পৰা গৈছে। 38 নং ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত হয় এই ভয়ংকৰ পথ দুৰ্ঘটনাটো। দুৰ্ঘটনা সংঘটিত কৰা তীব্ৰবেগী ডাম্পাৰখনৰ নম্বৰ AR11B7052 বুলি জানিব পৰা গৈছে। Join BSc Nursing NGNN at St. Martha Institute of Nursing, Guwahati under SN Group of Institutions.